চাওলোছিলোঁ তেনেকুৱা ভিডিঅ'ত SCERT D.El.Ed-ৰ যিটো ৰিজাল্ট ইতিমধ্যে দিবলৈ বাকী আছিল, তো এতিয়া এটা ভাল খবৰ আহিছে প্ৰায় দুমাহৰ মূৰত। তো আপোনালোকৰ D.El.Ed-ৰ যিটো ৰিজাল্ট অতি সোনকালে ঘোষণা কৰা হ'ব। কেইদিনমান আগত এখন নটিচ আহিছিল য'ত তেওঁলোকে কৈছিল যে আপোনালোকৰ CBSE বোৰ্ডৰ ৰিজাল্ট ঘোষণা কৰা নাই বোলে, ঘোষণা কৰা নাই বাবে তেওঁলোকে ৰিজাল্ট ঘোষণা কৰা নাছিল। কিন্তু এতিয়াতো CBSE বোৰ্ডৰ ৰিজাল্টো ঘোষণা কৰা হ'ল। তো এতিয়া আপোনালোকৰ যিটো ৰিজাল্ট সেইটো 27 তাৰিখে ঘোষণা কৰা হ'ব, যিটো ফাৰ্ষ্ট ৰাউণ্ড থাকিব। আপোনালোকৰ ইনষ্টিটিউট এলটমেণ্টৰ যিটো ৰাউণ্ড 1 থাকিব, সেই ৰাউণ্ড 1ৰ ৰিজাল্ট 27 জুলাই তাৰিখে ঘোষণা কৰা হ'ব। আৰু বাকী এডমিশ্যন প্ৰক্ৰিয়াসমূহ 28 জুলাইৰ পৰা 30 জুলাইৰ ভিতৰত আৰম্ভ হ'ব। ফিজিকেল যিটো ভেৰিফিকেশ্যন থাকিব, আগৰ মতে যদি আপোনালোকে চাব ইচ্ছা কৰে, তো আগৰ যিটো প্ৰচেছ আছিল শ্বিডিউল বা এণ্ট্ৰি এডমিশ্যন প্ৰচেছৰ, সেইটো প্ৰচেছটো আপোনালোকে চাব পাৰিব। যিটো ৰাউণ্ড 1ৰ ৰিজাল্ট ডিক্লেৰেশ্যন কৰা আছিল 6 জুলাই তাৰিখে, তাৰপিছত ৰাউণ্ড 2ৰ আপোনালোকৰ ৰিজাল্ট ঘোষণা কৰা আছিল 14 জুলাই তাৰিখে, লগতে আপোনালোকৰ ৰাউণ্ড 3ৰ ৰিজাল্ট ঘোষণা কৰা আছিল 24 জুলাই তাৰিখে, লগতে ৰাউণ্ড 4ৰ ৰিজাল্ট 29 জুলাই তাৰিখে ঘোষণা কৰা কথা আছিল। তো এতিয়া আপোনালোকৰ যিটো ৰাউণ্ড 1ৰ ৰিজাল্ট সেইটো 27 জুলাই তাৰিখে ঘোষণা কৰা হ'ব, আৰু 29 তাৰিখে আপোনালোকৰ এডমিশ্যন প্ৰক্ৰিয়াটো আৰম্ভ হ'ব। তো তেওঁলোকে কোৱা অনুযায়ী আপোনালোকৰ 4টা ৰাউণ্ড হ'ব। যদি কাৰোবাৰ ৰাউণ্ড 1 অৰ্থাৎ অহাকালি 27 তাৰিখে যদি কাৰোবাৰ নাম নাহে, তেতিয়াহ'লে আপোনালোকে পেনিক নহ'ব, কাৰণ 4টা ৰাউণ্ড হ'ব। আৰু এই 4টা ৰাউণ্ডত আপোনালোকৰ ছিলেকশ্যনছ বা ছিট এলটমেণ্ট হ'ব। আৰু যিটো ITI প্ৰচেছ, ITI দৰে আপোনালোকে ইয়াত কাউন্সিলিং কৰিব লাগিব যদি নাম আহে। তো গতিকে আপোনালোকে কি কৰিব, যদি ফাৰ্ষ্ট ষ্টেপত যদি নাম নাহে তেতিয়া ছেকেণ্ড ষ্টেপত আহিব, ছেকেণ্ড ষ্টেপতো যদি নাহে তেতিয়াহ'লে থাৰ্ড আৰু ফ'ৰ্থ, এনেদৰে টোটেল 4টা থাকিব। আৰু 4 নম্বৰলৈকে যদি নাহে তেতিয়াহ'লে মম পাব যে আপোনাৰ নাম নাহিব। এতিয়া আহিছোঁ মেইন কথালৈকে, যে ৰিজাল্ট অহাকালি অৰ্থাৎ 27 জুলাই তাৰিখে ঘোষণা কৰা হ'ব। আৰু যদি কিবা কনফিউজনছ থাকে তেতিয়াহ'লে আপোনালোকে তলত কমেণ্ট কৰি সুধিব পাৰিব। চৰ্দিৰ কাৰণে মাতটো ভাঙিছে, গতিকে হ'লেও খবৰটো দিব লগা আছিল, গতিকে এনেকুৱা হিচাপতে দি দিছোঁ। গতিকে কিবা প্ৰব্লেম থাকিলে তলত কমেণ্ট কৰি সুধিব, আৰু আমাৰ ৱেবছাইটৰ লিংক দিয়া আছে, তাতে গৈ আপোনালোকে চাব পাৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।